নমস্কাৰ মই নেত্ৰজিত বৰা আৰু এই মুহূৰ্তত এক ব্ৰেকিং নিউজ দিব বিচাৰিছোঁ এবাৰ ডকাইতৰ সন্ত্ৰাস আৰু ফুট গধূলিতে গুলি ফুটাইল ডকাইতে লুটি নিছে 7,50,000 টকা এই মুহূৰ্তত এক ব্ৰেকিং নিউজ আমি জনাই আছোঁ ফুট গধূলিতে এবাৰ গুলি ফুটাই ডকাইতে লুটি নিছে 7,50,000 টকা নগাঁও ৰূপৈহাটৰ খাতলত ডকাইতৰ সন্ত্ৰাস ফুট গধূলিতে 7,50,000 টকা লুটি নিছে ডকাইতৰ দলে আৰু গৰাজানৰ ইলিয়াছ ৰহমতুল্লাহ নামৰ যুৱকক লুটি লৈ গৈছে ডকাইতৰ দলটোৱে জুৰিয়া পাঞ্জাব নেশ্যনেল বেংকৰ পৰা উলিয়াই দিছিল এই বৃহৎ পৰিমাণৰ ধন খাতলত দুটা ডকাইতৰ দলে আক্ৰমণ কৰে ইলিয়াছক আৰু আক্ৰমণ কৰি গুলি ফুটাই ধন লৈ উদ্ধাৰ হয় ডকাইতৰ দলটো ইলিয়াছক পুখুৰীত পেলাই মোনা ভৰ্তি ধন লৈ উদ্ধাৰ দুই ডকাইত ডকাইত দুটাক বাধা দিয়াৰ চেষ্টা চলাওঁতে যুৱক দললৈ লক্ষ্য কৰি গুলি চালনা কৰে ডকাইতৰ দলটোৱে আৰু ডকাইতৰ গুলি লক্ষ্যভ্ৰষ্ট হোৱাত কথমপি প্ৰাণৰক্ষা পৰে ইলিয়াছ ৰহমতৰ পাঞ্জাব নেশ্যনেল বেংকৰ গৰাজানৰ বাণিজ্যিক প্ৰতিনিধি ইলিয়াছ ৰহমত ঘটনাস্থলী পৰৱৰ্তী সময়ত ৰূপহীহাত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে কিন্তু এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰটোৱে হৈছে ডকাইতে এইবাৰ 7,50,000 টকা লুটি লৈ গৈছে আৰু গুলি চালনা কৰি ডকাইতৰ দলে লুটি লৈ গৈছে ধন আমি জনাই আছোঁ সেই গুৰুত্বপূৰ্ণ খবৰ আৰু গৰাজানৰ ইলিয়াছ ৰহমতুল্লাহ নামৰ যুৱকজনৰ পৰা লুটি নিছে 7,50,000 টকা আৰু দুটা ডকাইতৰ দলে আক্ৰমণ কৰে এই ইলিয়াছক ইলিয়াছক পুখুৰীত পেলাই মোনা লৈ মোনা ভৰ্তি ধন লৈ উঠাও দুই ডকাইত আৰু ইলিয়াছ নামৰ যিজন যুৱকৰ পৰা ধন লুট কৰা হৈছে সেই যুৱকজনক পুখুৰীত পেলাই ধন লৈ উঠাও হৈছে দুই ডকাইত ডকাইত দুটাক বাধা দিবলৈ চেষ্টা কৰিছিল যুৱকজনে আৰু সেই সময়তেই গুলি চালনা কৰে ডকাইতৰ দলটোৱে কিন্তু লক্ষ্যভ্ৰষ্ট হোৱাত কথমপি প্ৰাণৰক্ষা পৰিছে যুৱকজনক জনাইছোঁ সেই গুৰুত্বপূৰ্ণ খবৰ পাঞ্জাব নেশ্যনেল বেংকৰ গৰাজানৰ বাণিজ্যিক প্ৰতিনিধি আছিল ইলিয়াছ ৰহমত মন্তব্য আছে আমি যদি সম্ভৱ হয় এই মুহূৰ্তত মন্তব্য শুনাব বিচাৰিছোঁ তাৰমানে আমি বজাৰত চাহ খাই থাকোঁতে হঠাতে শুনা পালোঁ আমাৰ আৰক্ষী পৰা চকীৰ এজন কনিষ্টেবলে মোক ফোন মাৰিলে যে বোলে ইয়াত ইলিয়াছ বোলা যিজন ডি চি আমাৰ তেখেতৰ লগত হাতাহাতি হৈছে গোলাগুলিও হৈছিল হৈ পেলাই প্ৰায় 7,50,000 টকা তাৰমানে কাঢ়ি লৈ গ'ল ডকাইতে নিলে ডকাইতে নিলে আহিলোঁ আহি পেলাই ইয়াত যিটো দেখিলোঁ এই ল'ৰাটোক আগুচি ধৰি মানে বাইকেৰে খুন্দা দিয়াটো পৰা নাছিল লাত মাৰি পেলাই দিছে বুলি কৈছে ইলিয়াছে পেলাই দিলে এই পানীত পৰিছে পৰাৰ পিছত তেওঁৰ এই খুকুৰি এটা আৰু পিষ্টল এটা ওলাইছে ওলাই পেলাই খুকুৰিৰে এই এটাৰ চিটো ভাঙিছে ভাঙি পেলাই তেওঁৰ যিমানখিনি পইচা আছিলে গোটেইখিনি মানে যেতিয়া হাতত লৈ যাব ধৰিছে তেতিয়া ইলিয়াছে ভাবিছে বোৱা পিষ্টলেই নেকি তেতিয়া এই পিষ্টলতো ধৰিলে বেগতো ধৰিলে ধৰাৰ পিছত পিষ্টলেৰে গুলি কৰিলে